মৰমৰ ছাত্ৰ ছাত্ৰীসকল ই কক্ষ তোমালোকক স্বাগতম মই অংগৰাগ ভূঞা আৰু মই তোমালোকক দশম শ্ৰেণীৰ অসমীয়া বিষয়ৰ পাঠ্যপুথি অসমীয়া সাহিত্য চয়নিকাৰ দশমটো পাঠ অৰুণিমা সিনহাৰ এতিয়া তৃতীয়টো ভাগ লৈ আহিছো ইতিমধ্যে প্ৰথম দুটা ভাগত আমি এই পাঠটোৰ বিষয়ে আলোচনা কৰিছিলো এতিয়া আমি যিখিনি প্ৰশ্নাৱলী আছে সেই প্ৰশ্নাৱলীখিনিৰ আলোচনা আগবঢ়াম আৰু সময় নষ্ট নকৰি আমি প্ৰথম প্ৰশ্নটোলৈ যাওঁ প্ৰথম প্ৰশ্নটো আছে অৰুণিমা সিনহাৰ কোনবিধ খেলত বিশেষ দক্ষতা আছিল একেবাৰে আৰম্ভণিত এই সাৰ কথা আছিল অৰুণিমা সিনহানো কোন আছিল এগৰাকী বিশেষ দক্ষতাসম্পন্ন ভলীবল খেলুৱৈ আছিল নহয় জানো গতিকে আমি উত্তৰটো এনেকৈ লিখিব লাগিব অৰুণিমা সিনহাৰ ভলীবল খেলত বিশেষ দক্ষতা আছিল এইটোৱেই এই প্ৰশ্নটোৰ উত্তৰ এতিয়া দ্বিতীয় প্ৰশ্নটোলৈ যাওঁ অৰুণিমা সিনহাৰ ঘৰ কোট তোমালোকৰ মনত আছেনে নাই বাৰু যদি মনত আছে তেনেহ'লে তোমালোকে লিখিব পাৰিবা যে অৰুণিমা সিনহাৰ ঘৰ হৈছে উত্তৰ প্ৰদেশত অৰুণিমা সিনহাৰ ঘৰ হ'ল উত্তৰ প্ৰদেশত নহয়নে তাৰপিছত হস্পিটেলত থাকোতে অৰুণিমাৰ মনত কি সপোনে তীব্ৰ ৰূপ লৈছিল হস্পিটেলত থাকোতে অৰুণিমাৰ মনত এটা সপো অৰুণিমাই এটা সপোন দেখিছিল কি সপোন দেখিছিল তাই সপোন দেখিছিল নহয় তাই পৰ্বত পৰ্বত আৰোহণ কৰিব ওখ ওখ শৃংগ আৰোহণ কৰিব সেই কথা তোমালোকে লিখিব লাগিব হস্পিটেলত থাকোতে অৰুণিমাৰ মনত হিমালয়ৰ শৃংগলৈ উঠাৰ এটা সপোনে তীব্ৰ ৰূপ লৈছিল হিমালয় বা মাউণ্ট এভাৰেষ্টত উঠাৰ সপোনে তীব্ৰ ৰূপ লৈছিল খুব অত্যন্ত মানুহ অত্যন্ত আগ্ৰহী হৈ পৰিছিল বা এইটোৱে বিচাৰিছিল যে তেওঁ যিহেতু ভৰিখন হেৰুৱাইছে আহ কৃত্ৰিম ভৰি লগাবলগীয়া হৈছে গতিকে তাৰ মাজেৰেও তেওঁ কিন্তু হিমালয়ৰ শৃংগত আৰোহণ কৰাৰ সপোন দেখিছিল সেইখিনি লিখিব লাগিব অৰুণিমাই কাক আৰু কিয় লগ ধৰিছিল চিকিৎসালয়ৰ পৰা ওলাই গৈ অৰ্ণিমা ঘৰলৈ যোৱা নাছিল কিন্তু চিকিৎসালয়ৰ পৰা ওলাই গৈ অৰ্ণিমা বাহিৰে বাহিৰে কাক ক্লাক লৈছিল মনত পৰিছেনে বাছেন্দ্ৰি পালক চিকিৎসালয়ৰ পৰা ওলাই গৈ অৰ্ণিমা পৰ্বত প্ৰশিক্ষণৰ বাবে বাছেন্দ্ৰী পালক লগ ধৰিছিল কিয়নো অৰুণিমাৰ আছিল পৃথিৱীৰ শীৰ্ষতম স্থানত অৰ্থাৎ এভাৰেষ্টত আৰোহণ কৰা বা এভাৰেষ্টত থিয় হোৱাৰ তীব্ৰ হেঁপাহ আছিল আৰু তেওঁৰ বিশ্বাস আছিল এভাৰেষ্ট বিজয়ী ইতিমধ্যে বাছেন্দ্ৰি পালে এভাৰেষ্ট বিজয় কৰিছে এভাৰেষ্টত আৰোহণ কৰিছে গতিকে বাছেন্দ্ৰি পালে তেওঁক সঠিক পথ দেখুৱাই পৰামৰ্শ দিব বুলি অৰুণিমা বিশ্বাস কৰিছিল আৰু সেয়ে অৰুণিমাই চিকিৎসালয়ৰ পৰা ওলাই গৈয়ে বাছেন্দ্ৰি পালক লগ ধৰিছিল এই প্ৰশ্নটোৰ উত্তৰ তোমালোকে এনেদৰে লিখিব লাগিব এতিয়া আমি পৰৱৰ্তী প্ৰশ্নলৈ যাওঁ মাউণ্ট এভাৰেষ্টত অৰুণিমাই কেতিয়া আৰোহণ কৰিছিল বাৰু তেওঁ তাত কিমান সময় ধৰি আছিল মনত পৰে বাৰু মাউণ্ট এভাৰেষ্টত কেতিয়া আহিছিল মই মনত পেলাই দিছোঁ কিবা এটা আছিল মাহটো আছিল মে' মাহ তাৰিখটো তাৰিখটো আছিল একৈছ তাৰিখ কিমান চনটো কিমান দুহেজাৰ তেৰ চনৰ একৈছ মে'ত তেওঁ এভাৰেষ্টৰ শৃংগত আৰোহণ কৰিছিল আৰু তাত কিমান সময় আছিল ইয়াত লিখাই আছে তেওঁ তাত আছিল ডেৰ ঘণ্টা ধৰি আছিল আৰু অধিক খাই দিব বিচাৰিছিল যদিও অক্সিজেন কমি আহিছিল নহয় জানো আৰু তাত থকাটো বৰ বিপদসংকুল আছিল তাত বেছি সময় তাত থকাটো উচিত নাছিল সেয়ে ডেৰ ঘণ্টা থাকি তেওঁলোক তাৰ পৰা নামি আহিছিল গতিকে এই কথাটো মোক সদায় মনত ৰাখিবা ডেৰ ঘণ্টা আছিল কিমান কেতিয়া দুহেজাৰ তেৰ চনৰ একৈশ মেত এইটো মনত ৰাখিয়েই ল'বা আৰু পৰীক্ষাত তোমালোকে তেতিয়া নিশ্চিন্তকৈ লিখিব পাৰিবা এতিয়া আমি পৰৱৰ্তী প্ৰশ্নটোলৈ যাওঁ অৰুণিমা সিনহাই ৰেল যাত্ৰাৰ সময়ত কি দুৰ্ঘটনাৰ মুখামুখি হবলগীয়া হৈছিল ৰেল যাত্ৰা এটা হৈছিল মনত পৰে নে আৰু ৰেল যাত্ৰাত কিবা এটা দুৰ্ঘটনা ঘটিব ঘটিছিলো কি আছিল আৰু এই দুৰ্ঘটনাত অৰুণিমাই কি হেৰুৱাবলগীয়া হৈছিল এই যিটো দুৰ্ঘটনা আছিল সেই দুৰ্ঘটনাটোত অৰুণিমাই কিবা এটা হেৰুৱাইছিল কি হেৰুৱাইছিল ৰেল যাত্ৰাটো যেতিয়া কৰি আছিল সেই ৰেলখনত ডকাইত আহিছিল আৰু ডকাইতে সকলো যাত্ৰীৰ পৰা অলংকাৰ ধন সোণ ইত্যাদি কাঢ়ি কাঢ়ি লৈ গৈ আছিল আৰু অৰুণিমাৰ ডিঙিত থকা চেইনডাল যে কাঢ়ি ল'ব বিচাৰিছিল অৰুণিমাই যে দিব খোজা নাছিল তাৰপিছত যে ডকাইতে কেনেকৈ তাইক ডাংকোলাকৈ তুলি বস্তাৰ দৰে ৰেলৰ পৰা বাহিৰলৈ দলিয়াই দিলে বাহিৰলৈ দলিয়াই দিয়াৰ পিছত কেনেদৰে আঘাতপ্ৰাপ্ত অৰুণিমা পৰি আছিল সেই কথাখিনি তোমালোকে লিখিব লাগিব অৰুণিমা সিনহাই ৰেল যাত্ৰাৰ সময়ত দুৰ্বৃত্তৰ কবলত পৰিছিল বা ডকাইতৰ কবলত পৰিছিল দুৰ্বৃত্তৰ দলটোৱে ৰেল যাত্ৰীৰ পৰা টকা পইচাৰ লগতে হাতৰ কাণৰ ডিঙিৰ আটাইবোৰ আ অলংকাৰ কাঢ়ি কাঢ়ি লৈ গৈ আছিল আন আন যাত্ৰীৰ লগতে অৰুণিমাৰ ডিঙিৰ চেইনডাল বিচাৰিছিল যে অৰুণিমা ডিঙিৰ চেইন আছিল সেই চেইনডাল বিচাৰিছিল কিন্তু অৰুণিমাই চেইনডাল দিবলৈ মান্তি হোৱা নাছিল কিয় কাৰণ সেইডালে তাইৰ মাকৰ আশীৰ্বাদ সোমাই আছিল কৈছিল যে সেইডাল কেৱল এডাল চেইন নহয় সেইডাল তাই মাকে দিয়া আশীৰ্বাদ মাকে দিয়া এইটো আশীৰ্বাদ গতিকে মই চেইনডাল দিব নোৱাৰো অৰুণিমাই তেনেকে কোৱাৰ কাৰণে ডকাইতৰ দলটোৱে কি কৰিলে বাৰে বাৰে তাক ভাবুকি দিয়াৰ পিছতো অৰুণিমাক তেওঁলোকে সেৱা কৰিব পৰা নাছিল অৰুণিমাই দিবলৈ মান্তি হোৱা নাছিল শেষত ডকাইতবোৰে কি কৰে অৰুণিমাক দাঙি লৈ অৱশেষত অন্যায়ৰ ওচৰত সেৱা নমনা অৰুণিমাক ডকাইতবোৰে ডাং খোলাকৈ তুলি নি চলন্ত ৰেল গাড়ীৰ পৰা বাহিৰৰ অন্ধকাৰলৈ দলিয়াই দিলে ৰেলখন চলি গৈয়ে আছে তাৰ মাজতে সিহঁতে কি কৰিলে যিহেতু অৰুণিমাই ডিগ্ৰী চিগডাল দিবলৈ মান্তি হোৱা নাছিল সিহঁতে তাইক ধৰি তেখেতক ধৰি ৰে'লৰ বাহিৰলৈ দলিয়াই দিলে বস্তাৰ দৰে দলিয়াই দিলে আৰু চলন্ত ৰে'লগাড়ীৰ পৰা বাহিৰৰ অন্ধকাৰলৈ দলিয়াই দিয়াৰ পিছত কি হ'ব সেইখিনি সময়তে আন এখন ৰে'লগাড়ী আহি আছিল আৰু আন এখন ৰে'লগাড়ী সিফাল গৈ আহি আছিল এইখন এনেকৈ গৈ আছে সিফালৰ পৰা আন এখন ৰে'লগাড়ী আহি আছিল অৰুণিমা চিহাক যেতিয়া দলিয়াই দিছে সেইখন ৰে'লগাড়ীটো খুন্দা খাইছে গোটেই আৰু কি হৈছে অৰুণিমাৰ শৰীৰটো চলন্ত ৰে'লগাড়ীখনত বস্তা এটাৰ দৰে খুন্দা খাই তললৈ পৰি গ'ল এইখন ৰে'ল গুড়ি গৈ আছে এইখন ৰে'লৰ পৰা দখ খাইডে তেওঁক দলিয়াই দিছে আৰু সিফাল কি হ'ল সিফালৰ পৰা এখন ৰে'ল আহি আছে আৰু সেইখনত লাগি খুন্দা খাই তেওঁ পৰি গল কিমান কষ্ট পাব লাগিব তোলাকে ভাবি চোৱা কষ্ট পৰি গ'ল অৰুণিমাই প্ৰাণক প্ৰাণক পনে চিঞৰিলে প্ৰাণক পণ কৰি প্ৰাণৰ প্ৰণে নহয় প্ৰাণ প্ৰাণক পনে প্ৰাণটোক পণ কৰি অৰ্থাৎ জীৱনটোক সাৰঠি কৰি বা জীৱনটো চকা মানে চিঞৰিলে কিন্তু ৰেলৰ ইঞ্জিনৰ চিৰাজ ৰে'লখন গৈ থাকিলে কিমান ডাঙৰ শব্দ হ'ব আৰু সিফালৰ পৰা ৰে'লখন দুখন ৰে'ল গৈ আছে কিমান ডাঙৰ শব্দ হ'ব কোনোবাই শুনিব জানো ৰে'লৰ ইঞ্জিন আৰু চকাৰ শব্দ তাইৰ মাত তল পৰি গ'ল অৰুণিমাই প্ৰায় সাত ঘন্টা সময় সাত ঘন্টা সময় কি কৰিবলগীয়া হল সাত ঘণ্টা সময় তাতে পৰি ৰ ঘণ্টা সময় ৰেল আলিৰ কাষত পৰি থাকিল আৰু সেই সময়ত কাষেদি ঊনচল্লিশখন ৰেল পাৰ হৈ গল ঊনচল্লিশখন ৰেল ভাবাচোন কিমান সময় পৰি থাকিব লাগিব সাত ঘণ্টা পৰি আছে সাত ঘণ্টাৰ ভিতৰত ঊনচল্লিশখন ৰেল কাষেদি পাৰ হৈ হৈ গৈ আছে আৰু তাইক তুলি লবলৈ কোনো মানুহ নাই কাৰণ ৰেলখনৰ ইমান শব্দ হৈ থাকে সেই শব্দত বাহিৰৰ পৰা কোনোবাই চিঞৰিলেও কাৰো কাণত নপৰে আৰু আঘাতপ্ৰাপ্ত মানুহ এজনে কিমান জুৰিনো চিঞৰিব পাৰিব গতিকে তেনেদৰেই পৰি থাকিল এই দুৰ্ঘটনাত ফলত কি হ'ল এই যে দুৰ্ঘটনাটো হল কি হল এখন ভৰি চিৰদিনৰ বাবে হেৰুৱাবলগীয়া হল এখন ভৰি নাইকিয়া হৈ গল তেওঁ আৰু আনখন ভৰি কি হ'ল ল'ৰ ৰদ সোমালে লোৰ ৰদ এনেকে ভৰাই দি ভৰিখন কাৰ্যক্ষম কৰিবলগীয়া হ'ল তাৰ সহায়ত চলাফিৰা কৰিবলগীয়া হ'ল আৰু যিখন ভৰি নাইকিয়া হৈ গ'ল সেই ভৰিখনৰ ঠাইত কৃত্ৰিম ভৰি এখন সংযোজন কৰা হ'ল অৰ্থাৎ এখন ভৰি এখন হয়তো কাঠৰ বা বেলেগ সামগ্ৰীৰে বনাই বা তৈয়াৰ কৰি সেই তাৰ সেই ভৰিখন ঠাইত লগাই দিলে অৰ্থাৎ এখন কৃত্ৰিম ভৰি থাকিল আৰু যি সিখন ভৰি তাতো লোৰ ৰদ সোমাই থোৱা আছিল এনেদৰেই এই দুৰ্ঘটনাটোৰ ফলত অৰুণিমা আহ আঘাতপ্ৰাপ্ত হৈছিল আৰু এনেদৰে তেওঁ এখন ভৰি চিৰদিনলৈ হেৰুৱাবলগীয়া হৈছিল এতিয়া আমি আমাৰ পৰৱৰ্তী প্ৰশ্নটোলৈ যাওঁ পৰৱৰ্তী প্ৰশ্নটো কি আছে যে অৰুণিমা সপোন পূৰণ কৰাৰ ক্ষেত্ৰত বাচন্তী পালে কেনেধৰণে সহায় কৰিছিল এতিয়া আমি কওঁ যে বাচন্তী পালেনো কি সহায় কৰিছিল বাচন্তী পালে অৰুণিমা চিহ্নাৰ কথাটো মন দি শুনিছিল আৰু কেনেদৰে সহায় কৰিছিল সেই কথাখিনি আমি ইয়াত লিখিব লাগিব ৰেল যাত্ৰাত দুৰ্বৃত্ত কবলত পৰি নিজৰ ঘড়ী হেৰুওৱা অৰিমা চীনামলক হস্পিটেলৰ বিচনা শুই থাকোতে হিমালয় সিংগলৈ যোৱাৰ সপোন তীৱ হবলৈ ধৰিলে এইখিনি কথা আগৰ কথাখিনি এনে তেওঁ গম পালে এলভাইছ বিজয়ী বাচেন্দ্ৰি পালে তেওঁ সঠিক পৰামৰ্শ দিব পাৰিব তেওঁ গম পালে গম পাই চাৰি মাহৰ মূৰত তেওঁ হস্পিটেলৰ পৰা ওলাই গৈ ঘৰলৈ নগৈ পোনে পোনে বাচেন্দ্ৰি পালৰ ওচৰ পালেগৈ তাৰপিছতে প্ৰশ্নটো আচল উত্তৰখিনি আৰম্ভ হ'ব বাচেন্দ্ৰি পালে অৰিণিমাৰ সকলো কথা সহমৰ্মিতাই শুনিলে মন দি শুনিলে আৰু কি কৰিলে ছোৱালীজনীৰ চক দুচকুত সপোন প্ৰত্যাহ্বান আৰু আত্মপ্ৰত্যাৰভাৱে তেওঁৰ মনতো বিশ্বাস জন্মালে তাইৰ চকুত সপোন দেখিলে আত্মবিশ্বাস দেখিলে প্ৰত্যয় দেখিলে সেইখিনি দেখি বুজি পালে যে বাচন দি পালে গম পালে যে তাই সঁচাকৈয়ে এভাৰ সৃংঘল আৰোহণ কৰিব পৰাৰ যোগ্যতা আছে যে প্ৰশিক্ষণ আৰু সাহস পালে এগৰাকী ছোৱালী নিশ্চয় এদিন লক্ষ্যত উপনীত হব পাৰিব এই ছোৱালীজনীয়ে প্ৰশিক্ষণ আৰু সাহস যদি পায় প্ৰেৰণা যদি সঠিকভাৱে পায় তেনেহলে তাইও লক্ষত উপনীত হব পাৰিব অৱশেষত টাটা ষ্টীল এডভেঞ্চাৰ ফাউণ্ডেশ্যনে চলোৱা অনুশীলন কেম্পত এভাৰেষ্ট বিজয় বাচেন্দ্ৰালৰ তত্ত্বাৱধান অনুশীলন চলিল আৰু দুহেজাৰ তেৰ চনৰ একৈশ মেত অৰুণিমা সিনহাই মাউণ্ট এভাৰেষ্ট আৰোহণ কৰিবলৈ সক্ষম হল যে এই যে টাটা ষ্টীল এডভেঞ্চাৰ ফাউণ্ডেশ্যনে চলোৱা যে অনুশীলন কেম্প কেম্পত বাচেন্দ্ৰিপালে তেওঁক পৰামৰ্শ দিলে আৰু এই পৰামৰ্শ তেওঁ সাৰোগ কৰি দুহেজাৰ তেৰ চনৰ একৈশ মাহ মেত তেওঁৰ লক্ষত উপনীত হ'ব পাৰিলে এতিয়া আমাৰ পৰৱৰ্তী প্ৰশ্নত পৰিণত কি কি কৰিছিলে সাজু এভাৰেষ্ট অৰুণিমাই কঠোৰ অনুশীলন কৰিছিল টাটা ষ্টিল এডভেঞ্চাৰ ফাউণ্ডেশ্যনে চলোৱা অনুশীলন কেম্পত এভাৰেষ্ট বিজয়ী বাছেপালৰ তত্বাৱধানত অনুশীলন চলি গৈছিল শাৰীৰিক মানসিক দুয়ো দিশতে একোৰে অভাৱ নাছিল অৰুণিমাৰ শাৰীৰিকভাৱেও সক্ষম কৰি তুলিছিল নিজকে মানসিকভাৱেও যিমান পাৰে সেই নিজকে শক্তিশালী কৰি তুলিছিল তেওঁ ভৰিখন হেৰুওৱাৰ দুৰ্ভাগ্যক সৌভাগ্যলৈ ৰূপান্তৰিত কৰাৰ প্ৰতিজ্ঞা সফল কৰিবলৈ উঠি পৰি লাগিছিল কয় যে ভৰিখন হেৰুৱালৈকে মোৰ দুৰ্ভাগ্য কিন্তু সেইটোক মই সৌভাগ্যলৈ ৰূপান্তৰ কৰিম অৰ্থাৎ ভৰিখনৰ মোক যাতে পিছলৈ ধৰি নাৰাখে সেইটোৱে মই কৰিম তাৰপিছত অৰুণিমাই প্ৰায় এবছৰ কাল একে লেঠাইকৈ উৎসাহ উদ্যমেৰে অহৰহ চেষ্টা অব্যাহত ৰাখি অনুশীলনীৰে আত্মসমৰ্পণ কৰিছিল এবছৰ কাল কঠোৰ পৰিশ্ৰম কৰিছে কঠোৰ অনুশীলন কৰিছে এবছৰ কাল সেই কেম্পতে থাকি তেওঁ এবছৰ অত্যন্ত কঠোৰ পৰিশ্ৰম কৰি অনুশীলন কৰিছিল কেতিয়াবা এনেকুৱা হৈছিল আন সাধাৰণ মানুহে যিটো খোজ কাঢ়ি দুই বা তিনি মিনিটত শিকিব পাৰিছিল তেওঁৰ ক্ষেত্ৰত সেই খোজটো শিকিবলৈ দুই তিনি ঘণ্টা অধিক সময় লাগিছিল লাগিবই এজন সাধাৰণ মানুহে সহজভাৱে শিকিব পাৰে সহজভাৱে খোজ কাঢ়িব পাৰে কিন্তু তেওঁৰ ভৰিত এখন ভৰিত লৌ ৰদ সোমোৱা আছে আৰু এখন ভৰিত কৃত্ৰিম ভৰি আছে গতিকে হয়তো কিছুমান খোজ বা পৰ্বতত বগাবলৈ কিছুমান খোজ দিবলৈ কিছুমানে দুই তিনি মিনিটে শিকিব পাৰে কিন্তু সেই খোজটো আয়ত্ব কৰিবলৈ তেওঁ দুই তিনি ঘণ্টা বা অধিকো লাগি গৈছিল কিন্তু তেওঁ হাৰমনা নাছিল তথাপি অৰুণিমাই আশা এৰি দিয়া নাছিল এনেদৰে কঠোৰ অনুশীলনৰ পিছত অৰুণিমাই দুহেজাৰ তেৰ চনৰ একৈশ মেত পৃথিৱীৰ শীৰ্ষতম স্থান অৰ্থাৎ এভাৰেষ্টত পদাৰ্পণ কৰা সপোন আকাৰ কৰিছিল অৰ্থাৎ দুহেজাৰ তেৰ চনত এনেদৰে অনুশীলন চলাই একৈশ মেত তেওঁ সেই সপোন সাৰ্থক কৰিছিল বা সপোন পূৰণ কৰিছিল এনেদৰে তোমালোকে এই প্ৰশ্নটোৰ উত্তৰ লিখিবা এতিয়া আমি আমাৰ পৰৱৰ্তী প্ৰশ্নটোলৈ যাওঁ অৰুণিমা সিনহাই কিয় লাডাখত থকা মাউণ্ট চামছেৰ কাঙৰীৰ অভিযান সম্পূৰ্ণ কৰিব নোৱাৰে মাউণ্ট চামছেৰ যিটো কাঙৰীৰ যিটো অভিযান কৰিছিল তাত একৈশ হাজাৰ এশ আঠ ফুট উচ্চতালৈ আৰোহণ কৰিবলৈ সক্ষম হৈছিল কিন্তু সেই চামচেৰ কাঙৰীৰ উচ্চতম শেষলৈ উচ্চতা আছিল একৈশ হাজাৰ সাতশ আঠান্নব্বৈ ইমান ফুট আছিল তেওঁ গৈছিল একৈশ হাজাৰ এশ আঠলৈ গ'ল এই ছশ ফুট যাবলৈ নোৱাৰিলে সেই সময়ত বতৰ আছিল অত্যন্ত প্ৰতিকূল প্ৰতিকূল মানে বতৰটো বহুত বেয়া আছিল সেই বতৰত যোৱাটো অসম্ভৱ প্ৰায় আছিল এনে প্ৰতিকূল বতৰত অভিযান চলোৱা অসম্ভৱ হৈ পৰাত শেষৰে মাত্ৰ ছশ নব্বৈ ফুট অতিক্ৰম কৰিবলৈ বাকী থাকোতে মাত্ৰ ছশ ইমানখিনি গ'ল একৈশ হাজাৰ এশ আঠ ফুট গ'ল আৰু মাত্ৰ ছশ নব্বৈ ফুট যাবলৈ বাকী আছিল সেইখিনিতে তেওঁলোকে ঘূৰি আহিবলগীয়া হ'ল সংগীতসকলে অভিযান সামৰি তললৈ নামি আহিবলগীয়া হৈছিল আৰু ইয়াৰ ফলত কিন্তু অৰ্ণিমাৰ হতুদ্যম হোৱা নাছিল অৰ্ণিমা উদ্যম হেৰুওৱা নাছিল অৰ্ণিমা অধিক পৰিশ্ৰম কৰিলে ফলত তেওঁ এভাৰেষ্ট বিজয়ৰ সপোন সাৰ্থক হৈছিল বা সপোন পূৰণ হৈছিল এতিয়া আমি তাৰ পিছৰ প্ৰশ্ন লৈ যাওঁ অৰুণিমা সিহাৰ এভাৰেষ্ট অভিযানৰ বৰ্ণনা দিয়ে এভাৰেষ্ট অভিযানৰ বৰ্ণনাটো অকণমান দীঘল হব গতিকে তোমালোকে মন দি শুনি যাবা এভাৰেষ্ট বিজয়ৰ সপোন দীৰ্থকত পৰিণত কৰিবলৈ অৰ্ণিমাই কঠোৰভাৱে অনুশীলন কৰিছিল সেই বিষয়ে আমি কৈছোঁ লিখিবা তাৰপিছত লিখিবা যে ভৰিখন হেৰুৱাৰ দুৰ্ভাগ্যক সৌভাগ্যলৈ ৰূপান্তৰিত কৰাৰ প্ৰতিজ্ঞা সফল কৰিবলৈ উঠি পৰি লাগিছিল অৰ্ণিমা কেতিয়াবা এনেকুৱা হৈছিল যে আন সাধাৰণ মানুহে যিটো খোজকাঢ়ি দুই তিনি মিনিটত আয়ত্ত কৰিছিল শিকিব পাৰিছিল তেওঁৰ ক্ষেত্ৰত সেই খোজটো শিকোৱাৰ বাবে দুই তিনি ঘণ্টাৰ সময়ৰ লাগিছিল তথাপিও অৰ্ণিমাই আশা এদিয়া নাছিল অৱশেষত লাডাখত থকা মাউণ্ট চামছেৰ কাঙৰি একৈছ হাজাৰ এশ আঠ ফুট উচ্চতালৈ আৰোহণ কৰিবলৈ সক্ষম হ'ল অৰ্ণিমা মাউণ্ট এভাৰেষ্ট যোৱাৰ আগতে সেই চামচেৰ কাঙৰি একৈছ হাজাৰ এশ আঠ ফুট উচ্চতালৈ উঠিল আৰু ছশ নব্বৈ ফুট বাকী থাকিল মাউণ্ট এভাৰেষ্ট মাউণ্ট এভাৰেষ্ট নহয়তো মাউণ্ট চামচেৰ কাঙৰি উচ্চতম শিখৰলৈ উচ্চতা আছিল একৈছ হাজাৰ সাতশ আঠান্নব্বৈ অৰ্থাৎ ছশ নব্বৈ ফুট বাকী থকাতে তেওঁ নামি আহিবলগীয়া হয় সেই সময়ত বতৰ আছিল অত্যন্ত প্ৰতিকূল এনে প্ৰতিকূল বতৰত অভিযান চলোৱা অসম্ভৱ প্ৰায় হৈ পৰাত কি কৰিলে শিখৰে মাত্ৰ ছশ নব্বৈ ফুট বাকী থকাত অতিক্ৰম কৰিলে বাকী থাকোঁতে অৰুণিবাস সিহা আৰু লসংগীসকলে অভিযান সামৰি তললৈ নামি আহিবলগীয়া হ'ল আৰু মাউণ্ট চামছেণিমাৰ মনোবল বৃদ্ধি কৰিলে মনোবল বাঢ়িলে উঠিব পাৰিছো আৰু কিয় নোৱাৰিম সেই ভাৱটো তেওঁৰ মনলৈ আহিল এইবাৰ অৰ্ণিমা মাউণ্ট এভাৰেষ্ট বগাবলৈ সাজু হল পানী আৰু অক্সিজেনৰ উপৰি মাউণ্ট এভাৰেষ্টত শৃংগঠিয় হৈ ফটো তুলিবলৈ ভিডিঅ' কৰিবলৈ গোটেই বিশ্ববাসীক নিজৰ সাফল্য কথা জনাব কাৰণে তেওঁ ভিডিঅ' লৈ গৈছিল বা পানীৰ অক্সিজেনৰ লগত তেওঁ কেমেৰাও লৈ গৈছিল বিয়ল অভিজ্ঞতাৰ বিষয়ে জনোৱাৰ অভিপ্ৰায়ে তেওঁ লগত দুটাকৈ কেমেৰা লৈ গৈছিল কাৰণ তেওঁ জানিছিল তেওঁ মনোবল ইমান দৃঢ় আছিল যে মাউণ্ট এভাৰেষ্ট মই আৰোহণ কৰি মাউণ্ট এভাৰেষ্টত মই ভৰি থমেই উচ্চতম ঠাইটোত মই ভৰিখন থমেই আৰু সেইটো কৰি বিশ্ববাসীক তেওঁৰ অভিজ্ঞতাৰ বিষয়ে জনাবলৈ ফটো তুলিবলৈ ভিডিঅ' কৰি দেশ গোটেই বিশ্ববাসীক জনাবলৈ তেওঁৰ লগত দুটাকৈ কেমেৰা লৈ গৈছিল এইটোৱে প্ৰমাণ কৰে তেওঁ মনোবল কিমান দৃঢ় আছিল এই চামচৰিকা একৈশ হাজাৰ এশ আঠ আঠলৈ গুঠি পেলাই তেওঁ নামি আহিবলগীয়া হৈছিল কিন্তু তেওঁ দেখিলে যে এইখিনি যদি পাৰিছো মই বাকীখিনিও পাৰিম অৰ্থাৎ তেওঁ মনোবল আৰু বৃদ্ধি পালে শেষত এনেকুৱাকেই হল তেওঁ যাওঁতে কেমেৰা দুটা লগত লৈ গৈছিল আৰু কি হল চাৰি নম্বৰ কেম্প পাওঁতে অৰুণিমাত দুইখন ভৰিৰ পৰা তেজ নিগৰি ভয়ংকৰ দুখন ভৰিখন কৃত্ৰিম ভৰি আছিলে এখন আৰু এখনত লোহাৰ ৰদ ভৰোৱা আছিল এখন ভৰিৰ পৰা তেজ ওলাইছে কিন্তু তেজ ওলাওঁতে তেওঁ ক্ষান্ত হোৱা নাই লগত নিয়া অক্সিজেনটো প্ৰায় শেষ হহো হৈ গৈছিল লগত অক্সিজেন লাগে ওপৰত অক্সিজেনটো কম থাকে গতিকে অক্সিজেনো শেষ হোহ হৈছিল অদম্য সাহস আৰু উৎসাহেৰে তেওঁ আগুৱাই গৈ আছিল তেজ নিগৰি থকা আঁঠুতগ্ৰাৰ পৰা ৰুমালেৰে তেজ মচি মচি আগুৱাই গৈ থাকোতে বাটত তেওঁ বহুতো অভিযাত্ৰীৰ মৃতদেহ দেখা পাইছিল যিবোৰ মৰি আছিল তেওঁলোকৰ মৃতদেহ দেখা পাইছিল পৰি থকা পিছে একোৱেই তেওঁ নিৰস্ত্ৰ কৰিব পৰা নাছিল এইবোৰ দেখি কিন্তু তেওঁ হতুদ্যম হোৱা নাছিল তেওঁ পিছমুহকি অহা আহিব খোজা নাছিল প্ৰচণ্ড পৰিশ্ৰম অদম্য মনোবল আৰু কষ্ট সহিষ্ণুতাৰ ফলত অৱশেষত কলিল সেই ফল তেওঁ পালে কাঠমাণ্ডুৰ পৰা যাত্ৰা আৰম্ভ কৰাৰ বাৱন্ন দিন মুঠতে সময় লাগিছে কিমান বাৱন্ন দিন প্ৰায় দুমাহ বাৱন্ন দিনৰ অন্তত দুহেজাৰ তেৰ চনৰ একৈশ মিনি নিশা তেওঁক আঠ বজাত তেওঁ আঠ হাজাৰ আঠশ আঠচল্লিশ মিটাৰ উচ্চতা মাউণ্ট এভাৰেষ্টৰ উচ্চতা কিমান আঠ হাজাৰ আঠশ আঠচল্লিশ মিটাৰ উচ্চতাত অৱস্থিত মাউণ্ট এভাৰেষ্টৰ শৃংগত তেওঁ পদাৰ্পণ কৰিবলৈ সক্ষম হল তেওঁ প্ৰায় ডেৰ ঘণ্টা সময় অতিবাহিত কৰি তাৰ পৰা নামি আহে তেওঁ তাত কিমান সময় থাকে ডেৰ ঘণ্টা থাকি তাৰ পৰা নামি আহে এইখিনি কথা তোমালোকে লিখিব লাগিব আৰু এইদৰে লিখিলে প্ৰশ্নটো উত্তৰ হব আৰু এতিয়া আমি পৰৱৰ্তী প্ৰশ্নটোলৈ যাওঁ একোগৰাকী ব্যক্তিয়ে জাতীয় জীৱনত জিলিকি উঠি আন সহস্ৰজনৰ বাবে আশা আৰু প্ৰেৰণাৰ বতৰা কঢ়িয়াই আনে কথাষাৰ যুক্তিযুক্ত অৰিমা সিন্হা জীৱনৰ আধাৰত বুজাই লিখা জাতীয় জীৱনত জিলিকি তেওঁটো জিলিকিছে জিলিকি আন দহজনৰ কাৰণে তেওঁ প্ৰেৰণাৰ উৎস হৈ পৰিছে কিয় কাৰণ এটা দুৰ্ঘটনাত এটা দুৰ্ভাগ্যজনক ঘটনাত নিজৰ ভৰি হেৰুৱাৰ পিছত সেইটো দুৰ্ভাগ্যক তেওঁ সৌভাগ্যলৈ ৰূপান্তৰিত কৰিলে আৰু তাৰ লগে লগে তেওঁৰ নিজৰ মনো মনোবলৰ শক্তি তেওঁৰ ইচ্ছা শক্তি তেওঁৰ মনোবল তেওঁ আত্মবিশ্বাস এইবোৰত তেওঁক তেওঁ যি কৰা কামৰ দ্বাৰা সেইবোৰ প্ৰতিফলিত হ'ল আৰু তেওঁৰ পৰাই হয়তো তেনেধৰণৰ দুৰ্বল লোকসকলেও সাহস পালে গতিকে এই কথাকাৰ ইয়াত কৈছে একোগৰাকী ব্যক্তিৰ নিজৰ প্ৰতিভাৰে জাতীয় জীৱনত জিলিকি উঠি আন সহস্ৰ সহস্ৰ হাজাৰজনৰ কাৰণে আশা আৰু প্ৰেৰণা বতৰা কঢ়িয়াই আনে তেনে আশা আৰু প্ৰেৰণাই বহুজনক আনন্দ দিয়ে হতাশাত দূৰ কৰে আৰু আগলৈ পুনৰ নতুন উদ্যমেৰে আগবাঢ়ি গৈ লক্ষ্যত উপনীত হবলৈ সাহস যোগায় তেনে এগৰাকী হল অৰুণিমা সিহা কাৰণ বহু দুৰ্বল ব্যক্তি আছে জীৱনত যুঁজিবলৈ সাহস হেৰুৱাই পেলাই তেওঁলোকক সেই অৰুণিমা সিহাৰ দৰে লোকসকলৰ জীৱনৰ কথা বা এনেধৰণৰ সাফল্য গাথাই তেওঁলোকক অনুপ্ৰাণিত কৰিব পাৰে মনত যেতিয়া বল হেৰাই যায় কিবা এটা দুৰ্ভাগ্য বেছি হোৱা যেন অনুভৱ কৰি মানুহে যেতিয়া যুঁজিবলৈ সাহস হেৰুৱাই পেলাই তেনেধৰণৰ এনেধৰণৰ কাহিনী শুনিলে এনেধৰণৰ প্ৰেৰণা দেখিলে বা এনেধৰণৰ আদৰ্শ দেখিলে তেওঁলোকেও যুঁজিবলৈ বল পায় সেই কথাকে ইয়াত কোৱা হৈছে জীৱনৰ সফলতা তথা উন্নতিৰ মূল মন্ত্ৰ হ'ল প্ৰচণ্ড ইচ্ছা শক্তি আৰু দৃঢ়তা ইচ্ছা শক্তি লাগিব আৰু দৃঢ়তা লাগিব প্ৰবল ইচ্ছা শক্তিয়ে লক্ষ্যত উপনীত হোৱা বাটত থকা অনেক প্ৰত্যাহ্বান হেলা ৰঙে অতিক্ৰম কৰাত সহায় কৰে ইচ্ছা শক্তিয়ে যিমানবোৰ প্ৰতিবন্ধকতা নাহক যিমানবোৰ বিপ বিপদ নাহক সেই সকলোবোৰ অতিক্ৰম কৰি আগুৱাই যাবলৈ প্ৰেৰণা দিয়ে নহয়নে উত্তৰ প্ৰদেশৰ অৰিমা সিহা নামৰ অসাধ্য সাধন কৰি বিশ্বৰ আগত উদাহৰণ দাঙি ধৰিছিল গোটেই বিশ্বৰ আগত তেওঁ জিলিকি ৰৈছিল পৰ্যায়ৰ ভলীবল খেলুৱৈ অৰিমা সিন্হা লক্ষ্ণৌৰ পৰা দিল্লী অভিমুখে যাত্ৰাত দুৰ্বৃত্তৰ কবলত পৰি এখন ভৰি চিৰদিনৰ বাবে হেৰুৱাবলগীয়া হৈছিল হেৰুওৱা ভৰিখনৰ ঠাইত কৃত্ৰিম ভৰি লগাবলগীয়া হৈছিল অথচ দুৰন্ত সাহস আৰু আত্মবিশ্বাসক সাৰথি কৰি অৰুণিমাই নিজৰ শাৰীৰিক প্ৰতিবন্ধকতাক নেওচি এভাৰেষ্ট সপোন দেখিছিল আৰু সেয়া সম্ভৱ কৰি তুলিছিল এভাৰেষ্ট বিজয় কৰা ব্ৰাচেন দীপালৰ পৰামৰ্শ সহায় আৰু প্ৰশিক্ষণৰ বলত অৰ্ণিমাই স্বপ্নক দি পৰিণত কৰিলে বাবে সাজু কৰিছিল আৰু অৱশেষত দুহেজাৰ তেৰ চনৰ একৈশ মেত এভাৰেষ্ট আৰোহণ কৰি নিজৰ সপোন তিথকত পৰিণত কৰিছিল যি সময়ত শাৰীৰিক প্ৰতিবন্ধ ৰখা সহস্ৰজনে নিজৰ দুৰ্ভাগ্যৰূপে জ্ঞান কৰি আহিছে তেনে সময়ত অৰুণিমা সিনহাই নিজৰ অধ্যবাসৰ জৰিয়তে দুৰ্ভাগ্যক সৌভাগ্যলৈ ৰূপান্তৰিত কৰি জগতলৈ গৰু উজ্জ্বল চানেকি দেখুৱাইছে যিসময়ত শাৰীৰিক প্ৰতিবন্ধতা থকাৰ কাৰণে মানুহে ভাবে মোৰ জীৱনত মই দুৰ্ভগীয়া গোটেই দুৰ্ভাগ্যই মোক লগ নেৰা হৈছে দুৰ্ভাগ্যই মোক আগুৰি ধৰিছে গতিকে যুঁজিবলৈ সাহস নোপোৱা মানুহসকলৰ সন্মুখত অৰুণিমা সিনহা এনেকেটা উদাহৰণ যাৰ উদাহৰণে দুৰ্বলজনেও বা এনেদৰে শাৰীৰিক প্ৰতিবন্ধকতা নেওচিও বহুজন সহস্ত্ৰজন আগুৱাই যাবলৈ প্ৰেৰণা পায় এই প্ৰশ্নটোৰ উত্তৰ লিখোঁতে তোমালোকৰ বহু কথা মনলৈ আহিব গতিকে গোটেইখিনি চমুৱাই এনেদৰে লিখিছোঁ গতিকে তোমালোকে এই কথাখিনি তোমালোকৰ নিজৰ ভাষাত যদি আৰু চুটিকৈ বা আৰু সুন্দৰকৈ লিখিব পৰা তেনেহ'লে বেছি ভাল হ'ব মই কেৱল কথাখিনি বুজাবলৈহে এইখিনি আগবঢ়াই দিছোঁ এতিয়া আমি পৰৱৰ্তী প্ৰশ্নত লৈ যাওঁ ক্ৰিকেট খেলুৱৈ যুৱৰাজ সিঙে অৰ্ণিমাক কেনেদৰে অনুপ্ৰাণিত কৰিছিল আৰু ক্ৰিকেট খেলুৱৈ যুৱৰাজ সিঙৰ বিষয়ে আমি পাইছোঁ পাতটোত যুৱৰাজ সিঙো আছিল তেওঁ কি আছিল কৰ্কট ৰোগী ৰোগী আছিল কিন্তু তেখেতেও কি কৰিলে অৰিমা সিনহাক অনুপ্ৰাণিত কৰিছিল ক্ৰিকেট খেলুৱৈ যুৱৰাজ সিঙে অৰিণিমাক এভাৰেষ্ট বিজয়ৰ সপোন সাকাৰ কৰাত অনুপ্ৰেৰণা যোগাইছিল কৰ্কট ৰোগত আক্ৰান্ত যুৱৰাজ সিঙে নিজৰ অদম্য মানসিক শক্তিৰে সেই বেমাৰৰ পৰা আৰোগ্য লাভ কৰি নিজৰ লক্ষ্য পূৰণৰ বাটত আগুৱাই যাবলৈ সক্ষম হোৱাটো অৰিণিমাই দেখিবলৈ পাইছিল নিজৰ কৰ্কট ৰোগ আছিল সেই কৰ্কট ৰোগক অতিক্ৰম কৰি যুৱৰাজ সিঙে ভাৰতক বিশ্বকাপ বিজয়ীটোক সহায় কৰিছিল গতিকে সেই কাহিনীটো অৰ্ণিমাই জানে দেখিছিল অৰ্ণিমাই দেখিয়াইছিল যুৱৰাজে দেখুৱাই দিছিল মনৰ বল আৰু আত্মবিশ্বাস থাকিলে শাৰীৰিক বাধাই কোনো প্ৰতিৰোধৰ সৃষ্টি কৰিব নোৱাৰে আৰু জীৱনৰ উত্তৰণৰ বাটত ই হেঙাৰ হব নোৱাৰে জীৱনৰ উত্তৰণৰ বাটত ই কেতিয়াও থিয় দিব নোৱাৰে যদি মনৰ বিশ্বাস থাকে আৰু দৃঢ়তা থাকে যুৱৰাজ সিংহৰ দ্বাৰা অনুপ্ৰাণিত হৈ দুৰন্ত সাহস আৰু আত্মবিশ্বাসক সাৰথি কৰি দুৰন্ত সাহস আৰু আত্মবিশ্বাসকে সাহসী কৰি অৰ্ণিমা সিনহাই শাৰীৰিক প্ৰতিবন্ধকতাক নেওচি এভাৰেষ্ট বিজয় কৰিবৰ বাবে সক্ষম হয় এয়া যুৱৰাজ সিঙৰ পৰা প্ৰেৰণা পাই সম্ভৱপৰ হৈছিল এতিয়া আমি আমাৰ পৰৱৰ্তী প্ৰশ্নটোলৈ যাওঁ চমু দুটা লিখিব লাগে বাছেন্দ্ৰীপাল টেনজিংলৰগে ষ্টিফেন হকিং বাছেন্দ্ৰিপালৰ বিষয়ে ইতিমধ্যে আমি পাইছো নহয় তোমালোকে দীঘলকেও লিখিব পাৰা মই অকল ছুটিকে লিখি দেখাইছো বাছেন্দ্ৰি পালৰ জন্ম হয় উত্তৰাখণ্ডৰ নাকুৰি গাঁৱত আৰু তেওঁৱেই হৈছে প্ৰথম মহিলা এভাৰেষ্ট আৰোহণকাৰী বা প্ৰথম মহা এভাৰেষ্ট বিজয়ী বাছেন্দ্ৰী পালে প্ৰথমে পৰ্বত আৰোহণ কৰিছিল বাৰ বছৰ বয়সতে তেওঁ পৰ্বতাৰোহণ আৰম্ভ কৰিছিল আৰু উচ্চতা আছিল তেৰ হাজাৰ এশ তেইশ ফুট তেওঁ তাত আৰোহণ কৰিছিল কিন্তু ঊনৈশশ চৌৰাশী চনত তেওঁ মাউণ্ট এভাৰেষ্টৰ শীৰ্ষত আৰোহণ বা অৱতৰণ কৰিবলৈ সক্ষম হয় তাত তেওঁ প্ৰথম ভৰি থবলৈ সক্ষম হয় ঊনৈশশ চৌৰাশী চনত ইয়াৰ বাবে শ্ৰেষ্ঠ পৰ্বতাৰহী হিচাপে ঊনৈশ চৌৰাশী চনত তেওঁ সোণৰ পদক লাভ কৰিছিল শ্ৰেষ্ঠ পৰ্বতাৰহী তেওঁ পদকো লাভ কৰিছিল আৰু লগতে লিখিব পা তেওঁই অৰুণিমা সিনহাক মাউণ্ট এভাৰেষ্ট জয় কৰাত বা মাউণ্ট এভাৰেষ্ট আৰোহণ কৰাত বা মাউণ্ট এভাৰেষ্টৰ শীৰ্ষতম শৃংগত ধৰি দিয়াত দিহা পৰামৰ্শ আগবঢ়াইছিল আৰু তত্বাৱধান লৈ আগবঢ়াই দিছিল সেইখিনি কথা তোমালোকে ইয়াত লিখি দিব পাৰা বা সংযোগ কৰিব পাৰা এতিয়া আহিল তেঞ্জিং নৰ্গে আৰু টেনজিং নৰ্গে হৈছে বিশ্বৰ প্ৰথমজন লোক যিয়ে মাউণ্ট এভাৰেষ্ট প্ৰথম মাউণ্ট এভাৰেষ্টত প্ৰথমটো খোজ ৰাখিছিল অৰ্থাৎ মাউণ্ট এভাৰেষ্ট আৰোহণ কৰিছিল টেনজিং নৰ্গে জন্ম হয় নেপালৰ খুৰুদহুম জিলাত হিয়ুৰ ৰাকলেজৰ নেতৃত্বত ঊনৈছশ ছয়ত্ৰিশ চনত ব্ৰিটিছ মাউণ্ট এভাৰেষ্ট অভিযান আৰু দ্বিতীয় মাউণ্ট এভাৰেষ্ট অভিযান চলিছিল কিন্তু প্ৰতিকূল বতৰৰ বাবে তেওঁলোকে এই অভিযান সম্পূৰ্ণ কৰিব নোৱাৰিলে এনেদৰে কেইবাবাৰো তেওঁলোকে প্ৰচেষ্টা চলাই ঊনৈছশ তেপন্ন চনৰ ঊনত্ৰিছ মে' তাৰিখে তেওঁ এভাৰেষ্টত পদাৰ্পণ কৰে মাউণ্ট এভাৰেষ্টত মাউণ্ট এভাৰেষ্ট আৰোহণ কৰা বিশ্বৰ প্ৰথমগৰাকী পৰ্বতৰ আৰোহকাৰী হিচাপে তেওঁৰ নাম ইতিহাসৰ পাতত জিলিকি আছে অৰ্থাৎ টেনজিং নৰ্গেই নৰ্গেই হৈছে বিশ্বৰ প্ৰথম প্ৰৱতাৰোহণকাৰী যিয়ে মাউণ্ট এভাৰেষ্টৰ উচ্চতম শৃংগত প্ৰথমে খোজ পেলাইছিল এইটোৱে তোমালোকে লিখিব পাৰা চব টকাত এইখিনি লিখিবা এইবাৰ আহিল ষ্টিফেন হকিং ষ্টিফেন হকিঙৰ জন্ম হৈছিল ঊনৈশশ বিয়াল্লিছ চনত তেওঁৰ পিতৃৰ নাম আছিল ডক্তৰ ফ্ৰান্স হকিং আৰু মাতৃৰ নাম আছিল এজেল হকিং তেওঁৰ সম্পূৰ্ণ নাম আছিল ষ্টিফেন উইলিয়াম হকিং তেওঁ লণ্ডনত স্কুলীয়া জীৱন আৰম্ভ কৰে হকিঙে প্ৰথম শ্ৰেণীৰ স্নাতক ডিগ্ৰী লাভ কৰে অক্সফৰ্ড বিশ্ববিদ্যালয়ৰ পৰা আৰু কেম্বিজ বিশ্ববিদ্যালয়ৰ ট্ৰিনিটি কলেজৰ পৰা স্নাতকোত্তৰ ডিগ্ৰী তেওঁ লাভ কৰিছিল এইগৰাকী মহান বিজ্ঞানী দুহেজাৰ ওঠৰ চনৰ চৈধ্য মাৰ্চ তাৰিখে মৃত্যু হয় আৰু এওঁ এজন বিশ্ব প্ৰসিদ্ধ বিজ্ঞানী দুহেজাৰ ওঠৰ চনত তেওঁৰ মৃত্যু হয় কিমান তাৰিখে চৈধ্য মাৰ্চ তাৰিখে এইদৰে এই চমুতকাই ষ্টিফেন হকিঙৰ বিষয়ে তোমালোকে লিখিব পাৰা এতিয়া আমি পিছৰ প্ৰশ্ন আছে ভাষাৰ বিষয়ে সন্ধি ভাঙিব লাগে সংশয় পৰ্বত আৰোহণ উৎসাহ হিমালয় প্ৰত্যাহ্বান বিপদাপন্ন সংশয়টো হ'ব সমক্ষ পৰ্বত আৰোহণ হৈছে পৰ্বত যুগ আৰোহণ সময় দেই হলন্তৰি দিব নাপাহৰিব হম যোগ হয় পৰ্বত আৰোহণ পৰ্বত আৰোহণ উৎসাহ উৎসাহ হিমালয় হিম যোগ আলয় প্ৰত্যাহ্বান প্ৰতি আহ্বান আৰু বিপদাপন্ন বিপদযোগ আপন্ন এইকেইটাই হৈছে এইকেইটাৰ সন্ধি তোমালোকৰ বাবে এইকেইটা নিশ্চয় সহজ হব মোৰ বিশ্বাস এতিয়া আমি পৰৱৰ্তী প্ৰশ্নটোলৈ যাওঁ তলৰ শব্দকেইটাৰ উপসৰ্গ ভাঙি দেখুৱাব লাগে শব্দকেইটা আছে অনুৰাগ অনুভৱ অভিনয় প্ৰতিফল অনুৰাগত আছে অনুযোগ ৰাগ অনুযোগ ভৱ অভিযোগ নয় আৰু প্ৰতিযোগ ফল একেবাৰে সহজ হৈ আছে এইকেইটা অনুৰাগ অনুযোগ ৰাগ অনুভৱ অনুযোগ ভৱ অভিনয় অভিনয় আৰু প্ৰতিফল প্ৰতি তোমালোকে উপসৰ্গ নিশ্চয় জানা উপসৰ্গবোৰ কে চাই থাকিবা কাৰণ উপসৰ্গৰ প্ৰশ্ন আমাৰ আগৰ পাতটোতো আহিছিল গতিকে এই উপসৰ্গৰ প্ৰশ্ন তোমালোকৰ আহিব এইকেইটাটো অত্যন্ত সহজ যেনে লাগে তোমালোকে লিখোতে অসুবিধা হ'ব নালাগে কিন্তু উপসৰ্গবোৰ তোমালোকে প্ৰ প অ অপ সম নি অপ যেনেকে আছে নহয় গোটেই বিশ্বাস সেইকেইটা পাৰিলে প্ৰতিটোৰে দুটাকৈ তোমালোকে শব্দ আগতীয়াকৈ শিকি থবা যাতে পৰীক্ষাত আহিলে তোমালোকৰ অসুবিধা নহয় যি কি নহওক মৰ্মত ছাত্ৰ ছাত্ৰীসকল অৰিমা সিনহা নামৰ যিটো পাঠ আছিল সেই পাঠটোৰ প্ৰশ্নখিনি আমি আলোচনা কৰি ইয়াতেই শেষ কৰিছো পৰৱৰ্তী পাঠত তোমালোকৰ সৈতে পুনৰ লগ হ'ম তেতিয়ালৈকে তোমালোকে মোক বিদায় দিব লাগিব ধন্যবাদ